Welcome everyone. আজি এটা নতুন সেশন আৰম্ভ কৰিম আৰু সেশনটো হৈছে সাহিত্য একাডেমি এৱাৰ্ডৰ ওপৰত। সাহিত্য একাডেমি এৱাৰ্ড এটা বহুত ইম্পৰ্টেণ্ট টপিক আসাম গভৰ্ণমেণ্ট এক্সাম ৰিলেটেড। সাহিত্য একাডেমি এৱাৰ্ডৰ পৰা প্ৰায় কুৱেশ্যনছ আহে প্ৰত্যেকটো এক্সামত, থাৰ্ড গ্ৰেডতে হওক, APSCত হওক, ডিপাৰ্টমেণ্টেল এক্সাম হওক, প্ৰায়বিলাকতে সাহিত্য একাডেমি এৱাৰ্ড ৰিলেটেড কুৱেশ্যনছ আহে। এতিয়া কেতিয়াবা হয়তো ডাইৰেক্টলি নক'ব পাৰে সাহিত্য একাডেমি এৱাৰ্ড বুলি, কিন্তু এতিয়া কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহে বুলি ক'লে আপোনালোকক কিতাপ এখনৰ নাম দি দিব আৰু কিতাপখন কোনে লিখিছে সেই অথৰৰ নাম সুধিব। সেইটো বহুত কমন কুৱেশ্যন। তাৰপিছত আৰু এটা পেটাৰ্ণৰ আছে যে অথৰৰ কথা সুধিব। এতিয়া সাহিত্য একাডেমি এৱাৰ্ড পোৱা অথৰ এজনে আৰু যদি বেলেগ কিবা এটা এৱাৰ্ড পাইছে, আন এটা এৱাৰ্ড পাইছে, যেনিবা এতিয়া জ্ঞানপীঠ এৱাৰ্ড পাইছে বা পদ্মশ্ৰী পাইছে, তে কোনজনে পাইছে বা কেতিয়া পাইছে সেইবোৰ কুৱেশ্যনছ আহে। অথৰজনৰ যদি আৰু বেলেগ কিবা নাম আছে, ফেমাছলি যদি বেলেগ কিবা নামেদিও জনা যায়, তে সেই নামৰ কথা আহে। আৰু আহিব আপোনালোকৰ অথৰজনে অসম সাহিত্য সভাত কেতিয়া প্ৰেচিডেণ্ট হৈছিলে। তেনেকুৱা ধৰণৰ বিভিন্ন কুৱেশ্যনছ পচিবল এই টপিকটোৰ পৰা। সেইকাৰণে এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক। এতিয়া ষ্টাৰ্ট কৰাৰ আগত আৰম্ভণিত সাহিত্য একাডেমি এৱাৰ্ডৰ কথা অলপ কৈ দিওঁ। সাহিত্য একাডেমি এৱাৰ্ড দিয়ে 22টা লেংগুৱেজত, মানে 8th শ্বেডিউলত থকা 22টা লেংগুৱেজৰ গোটেইকেইটা লেংগুৱেজতে দিয়ে সাহিত্য একাডেমি এৱাৰ্ড, আৰু ইনক্লুডেড থাকে ইংলিছ আৰু ৰাজস্থানী এৱাৰ্ড ইনক্লুডেড থাকে। আৰু সাহিত্য একাডেমি এৱাৰ্ড আৰম্ভ হৈছিলে 1954ত। ঠিক আছে, এতিয়া ইয়াৰে গোটেইকেইটাৰ ভিতৰত অসমীয়াও পৰে। এতিয়া আমি আজি আলোচনা কৰিম অসমীয়া লেখক কোন কোনে পাইছে, কোনটো বছৰত পাইছে, সেইখিনিলৈকে আলোচনা কৰিম। এতিয়া নেক্সট শ্লাইডত আৰম্ভ কৰোঁ। ফাৰ্ষ্ট 1955ত বনফুল নামৰ পয়ত্ৰী কিতাপ এখনে সাহিত্য একাডেমি এৱাৰ্ড পাইছিলে। সেই কিতাপখনৰ অথৰ আছিলে যতীন্দ্ৰনাথ দুৱাৰা, আৰু তেখেত ফাৰ্ষ্ট অথৰ আছিলে যোনে নেকি সাহিত্য একাডেমি এৱাৰ্ড পাইছিলে 1955ত। আৰু ছেইম 1955ত তেখেত অসম সাহিত্য সভাৰ প্ৰেচিডেণ্টো হৈছিলে। তেখেত এজন নোটেবল কবি আছিলে জোনাকী ইৰাৰ। জোনাকী ইৰা বুলি ক'লে জোনাকী নামৰ মেগাজিন এখন আছিলে, আৰু সেই মেগাজিনখনত যাৰ যাৰ কবিতা প্ৰকাশ পাইছিল সেইসকলক জোনাকী ইৰাৰ কবি বুলি কয়। তেখেতো আছিলে জোনাকী ইৰাৰ কবি। আৰু তেখেতক আন এটা নামেদি জনা গৈছিলে বনফুলৰ কবি। সেইটো বহুত ইম্পৰ্টেণ্ট, বহুত এক্সামত আজিলৈকে আহিছে বনফুল কবি কোন। বনফুল কবি হৈছে যতীন্দ্ৰনাথ দুৱাৰা। নেক্সট 1960ত পাইছিলে কংগ্ৰেছৰ কাচিয়লি ৰোড। কংগ্ৰেছৰ কাচিয়লি ৰোডৰ ইংলিছ নামটো হ'ব ইন দ্য মৰ্ণিং ছান অফ কংগ্ৰেছ। এতিয়া কোনোবা এক্সামত হয়তো ইন দ্য মৰ্ণিং ছান অফ কংগ্ৰেছ বুলিও দিব পাৰে, সেইটো মনত ৰাখিব। আৰু লেখকজনৰ নাম হৈছে বেণুধৰ শৰ্মা, আৰু তেখেতে অসম সাহিত্য সভাৰ প্ৰেচিডেণ্ট হৈছিলে 1956ত। নেক্সট 1961ত পাইছিলে ইয়াৰুইনগাম নামৰ নভেল এখনে। ইয়াৰুইনগাম নভেলখন লিখিছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই। ইয়াৰুইনগাম মানে হৈছে পিপলছ ৰুল। এতিয়া মণিপুৰত নাগা জনজাতিৰ এটা ভাগ আছিলে, সেই জনজাতিৰ নাম আছিলে তনখুল নাগাছ। এই তনখুল নাগাছবিলাকৰ ওপৰত অত্যাচাৰ চলিছিল কিছুমান তাতে, আৰু সেই ছাফাৰিংছ আৰু পলিটিকেল ষ্ট্ৰাগলৰ ওপৰত এই কিতাপখন লিখিছিলে। সেইকাৰণে এইখনৰ নাম ইয়াৰুইনগাম, মানে পিপলছ ৰুল। তেখেতে জ্ঞানপীঠ এৱাৰ্ডো পাইছিলে মৃত্যুঞ্জয় নামৰ নভেল এখনৰ কাৰণে, আৰু তেখেত ফাৰ্ষ্ট এভাৰ assamese ৰাইটাৰ টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড, এইটো মনত ৰাখিব। তাৰপিছত 1983 বা 85ৰ ভিতৰত তেখেত অসম সাহিত্য সভাৰ প্ৰেচিডেণ্টো হৈছিলে। তাৰপিছত আহিছে 1964ত অসমৰ লোক সংস্কৃতি। এইখন কিতাপৰ লেখক আছিলে বিৰিঞ্চি কুমাৰ বৰুৱা, কিন্তু তেখেত ঢুকোৱাৰ পিছতহে তেখেতে এৱাৰ্ডটো পাইছিলে, সেইকাৰণে ইয়াতে লিখা আছে পষ্টহিউমাছলি এৱাৰ্ডেড। 1966ত পাইছিলে বেদনাৰ উলুকা। তেখেতৰ নাম হয়তো আপোনালোকে শুনিছে, লেখকজনৰ নাম অম্বিকাগিৰি ৰায় চৌধুৰী। তেখেতক অসম কেশৰী বুলি কৈছিলে। অসম কেশৰী কোৱা কাৰণটো হৈছে তেখেত সাংঘাতিক পেট্ৰিয়টিক আছিল, সেইকাৰণে আসাম কেশৰী বুলি কৈছিল। তেখেত ফাউণ্ডাৰ আছিলে অসম সংগ্ৰহশিনী সভাৰ আৰু অসম জাতীয় মহাসভাৰ। লিটাৰেৰী এডিটৰ আছিলে অসম বান্ধৱ, ইংলিছত লিখিলে বান্ধৱ হৈছে, কিন্তু এনেই বান্ধৱ
আৰু আনখন হৈছে ডেকা অসম আৰু তেখেতে মান্থলি মেগাজিন এখন উলিয়াইছিলে চেতন্য নামৰ দুখন তেখেতৰ পয়েট্ৰি কিতাপ আছিলে তুমি আৰু বিনা আৰু পেট্ৰিয়টিক ড্ৰামা এখন লিখিছিল বন্দিনী ভাৰত তেখেত প্ৰেছিডেণ্ট হৈছিলে অসম সাহিত্য সভাৰ 1950ত আৰু এতিয়া অসম সাহিত্য সভাই তেখেতৰ নামত এটা এৱাৰ্ড দিয়ে অম্বিকাগিৰি ৰায় চৌধুৰী এৱাৰ্ড তেখেতৰখিনি ভালকৈ আপোনালোকে ৰিপিটেডলি পঢ়ি যাব আৰু এইবোৰ ভিডিঅ' এবাৰ চালে হয়তো আপোনালোকৰ মনত নৰব পাৰে সেইকাৰণে ৰিপিটেডলি চাই থাকিব তেতিয়া ৰিটেইন হৈ যাব নেক্সট 1967ত পাইছিলে আধুনিক গল্প সাহিত্য কিতাপখনৰ লেখকৰ নাম ত্ৰৈলোক্যনাথ গোস্বামী আৰু তেখেতে অসম পাব্লিকেশ্যন ব'ৰ্ড এৱাৰ্ড পাইছিলে 1984ত নেক্সট 1968ত পাইছিলে অলকানন্দ লিখিছিলে নলিনীবালা দেৱীয়ে তেখেতে পদ্মশ্ৰী পাইছিলে 1957ত ফৰ হাৰ কণ্ট্ৰিবিউশ্যন ইন লিটাৰেচাৰ আৰু তেখেত ফাৰ্ষ্ট অসমীয়া কবি আছিলে মহিলা কবি যোনে নেকি পদ্মশ্ৰী পাইছিলে আৰু ফাৰ্ষ্ট লেডি টু চেয়াৰ অসম সাহিত্য সভা এই দুটা মনত ৰাখিব কটন কলেজত তেখেতৰ নামত হোষ্টেল আছে পদ্মশ্ৰী নলিনীবালা দেৱী গাৰ্লছ হোষ্টেল 1986ত এষ্টাব্লিছ হৈছিলে আৰু সদৌ অসম লেখিকা সমাৰোহ সমিতিয়ে পাব্লিকেশ্যন এটা পাব্লিছ কৰিছিলে মহাশ্বেতা তেখেতৰ কাম কাজলৈ কাৰণে 1969ত পাইছিলে মঞ্চলেখাৰ লেখক আছিলে উত্তুল চন্দ্ৰ হাজৰিকা তেখেতে অসম সাহিত্য সভাই নাম দিছিলে সাহিত্যাচাৰ্য আৰু তেখেতে পদ্মশ্ৰী পাইছিলে 1971ত তে আজি ইয়ালৈকে শেষ কৰিলোঁ নেক্সট আৰু বাকীকেইটা ভিডিঅ'ত অসম সাহিত্য সভা ৰিলেটেড যিমানখিনি আছে গোটেইখিনি কমপ্লিট কৰি দিম থেংক ইউ যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ